কি খবৰ আপোনালোকৰ গৰম কেনেকুৱা পৰিছে বাৰু আমাৰ ইয়াত বিৰাট গৰম পৰিছে আজিৰ পৰা অলপ বতৰটো ঠাণ্ডা বহুত দিন ভিডিঅ' দিব পৰা নাই তাৰ কাৰণে খুব মনটো বেয়াও লাগি আছিলে কিবা এটা কামত ব্যস্ত থকাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ আজিনো কি বনাওঁ ব'লকচোন এয়া মানে মই পিঁয়াজ জুইত পুৰি লৈছোঁ নহৰু আছে আদা আছে ইয়াতে আৰু শুকান জলকীয়া আছে কেঁচা জলকীয়া শুকুৱাই থোৱা তাৰপিছতে আছে ইয়াতে ধনিয়া গোটা ধনিয়া কেঁচা ধনিয়া নাৰিকল ফ্ৰাই কৰি লৈছোঁ সকলোখিনি মই এক লগ কৰি পিচি ল'ম দেখিছে এয়া মই চিকেন বইল হ'ব দিছিলোঁ বইল হৈ গ'ল অলপ চিকেন ইয়াৰ পৰা উঠাই থ'ম ড্ৰাই ফ্ৰাই বনাবলৈ আৰু এইখিনি মই এতিয়া কাঢ়ি বনাম সকলোখিনি মছলা মই পিছি ল'লোঁ মই মাংসখিনি অলপ উঠাই থৈছোঁ আৰু অলপ এতিয়া মই যিখিনি বাচি গ'ল সেইখিনি মই কাঢ়ি বনাওঁ এইখিনি ড্ৰাই বনাম এতিয়া মই ইয়াত চচ এটাত মই তেল দিলোঁ তেলটো গৰম হোৱাৰ পিছত ইয়াত মছলাখিনি দি দিলোঁ দেখিছা ন একো দিয়া নাই কিন্তু দেই ইয়াতে বেলেগ আৰু গোটেই মছলাখিনি ইয়াতে মই ভাজিম এতিয়া ভালকৈ ভাজিম খুব মানে তেলটো ওপঙি অনা কম তেলতে খুব ধুনীয়াকৈ বনাব পৰা ৰেচিপি হয় সেইটো অকণমান কষ্ট যিহেতু আমি অসমীয়া মানুহে নাৰিকলটো খুব নাৰাখোঁ নাৰিকল নাৰিকলটো স্কিপ কৰিবও পাৰে কিন্তু নাৰিকলটো দিলে খাই বেছি ভাল লাগে সেইটো কাৰণে কৈছোঁ পাৰিলে দিব নিদিলেও এনেকৈ বনাব পাৰে পিঁয়াজটো পুৰা পিঁয়াজ দি বনোৱাটো গোন্ধ বহুত ধুনীয়া ইয়াত মই তে দিলোঁ জলকীয়া গুড়ি মছলাখিনিত জলকীয়া গুড়ি হৈছে

সেইটো ইটো এইখিনিতো মই পানী দি পিচি ল'লোঁ সেইখিনি গোটেইখিনি মিলোৱা ড্ৰাই কৰি থোৱা থাকে আৰু এইটো হ'ল আমাৰ অসমৰ ফালে এনেকৈ খুব বনাই খোৱা নাযায় যিহেতু এইটো মহাৰাষ্ট্ৰৰ ফালে খুব ফেমাছ হয় কালা মানে কাৰী বুলি কয় যিহেতু পিঁয়াজ চিয়াঁজটো চব কৰি দিলে ক'লা নিচিনা হৈ যায় ন সেইকাৰণে গতিকে খুব ফেমাছ হয় এই ডিচটো এ দেখিছে ন অলপ অলপ এতিয়া বইল পানীটো দি কিনে মই মছলাখিনি সিজাই আছোঁ গোটেইখিনি তেল দেখি চিকেন ধুনীয়াকৈ হৈ আছে তেলো বেছি দিয়া নাই আৰু খুব ধুনীয়াকৈও মছলাখিনি সিজি গৈছে ধুনীয়া হৈ গৈছে দেখি ভাল লাগিছেনে বাৰু আপোনালোকৰ খাওঁ খাওঁ লাগিছে নাই এয়া হৈ গ'ল অলপ মছলা চিকেন টিকেনবোৰ দিয়া হৈ গ'ল আৰু মোৰ মাজৰডোখৰ দেখাব তাকি গ'ল আপোনালোকক লগত মানে কিবা এটা কাম কৰি থকাৰ কাৰণে এনিং চিকেন আৰু যিখিনি আছে চব দি দিলোঁ এয়া হৈ গ'ল আজি মোৰ থালি দেখিছেনে ৰুটি তাৰপিছতে কাৰী আৰু চিকেন ফ্ৰাই পিঁয়াজ আজি যিটো মই বনাইছোঁ সেইটো মহাৰাষ্ট্ৰত খুব ফেমাছ হয় আৰু খাই কিন্তু বহুত ভাল লাগে অকণমান কষ্ট হয় যিহেতু আমাৰ এইফালে এইকেইটা কাম কৰা নাযায় যিহেতু পিঁয়াজ পুৰি নলওঁ বা জেনেৰেলি পিঁয়াজটো পোৰাটোৱেই মেইন হয় পুৰি ল'লে খুব ধুনীয়া সোৱাদ আহে সেইটো কাৰণে আৰু আমি নাৰিকল দি এনেকৈ পুৰা নাৰিকল দি চিকেন আমাৰ এইফালে নবনাওঁ কিন্তু খাবলৈ মই কৈছোঁ কি আপোনালোকৰ ইমান সোৱাদ হয় মানে মোৰ ভাল লগাৰ কাৰণে সেই ডিচটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ ভাবিলোঁ অঁ যে আপোনালোকেও বনালে খাই খুব ভাল পাব